মাছ চাও সাড়ে নমস্কার বন্ধু বান্ধবীসকল, আৰু আপোনাৰ চাচ আমাৰ মৰমৰ ইউটিউব চেনেল কাশ্যপ ব্লগটোকে চামৰ হ'ব দিব নালাগে আৰু আপোনাৰ ইউটিউবত মোৰ প্ৰতি একদম মজা আৰু কাইছ আজি আমাৰ মৰমৰ জুবিন দা এতিয়া ডুমনি চকীত তো এতিয়া আমি যাই আছোঁ বৰ্তমান হালতা তহঁত আছোঁ চাহ তো হাই ল হাই পেলাই আমি এতিয়া যাই আছোঁ ডাইৰেক্ট জুবিন দাক চাব ডুমনি চকীত আৰু আমাৰ লগত আছে ফিট জুবাই টচ মাৰিছে একদম টচ মাৰিছোঁ সৰু ভাইটি দেখাই দিয়ে একবাৰ কি নাম ফিৰোজ বাই আৰু যেতিয়া আমি ভাইটিৰ ঘৰত বাইকখন পাৰ্ক কৰি আহিলোঁ এতিয়া আমি গৈছোঁ আৰু গাইজ আজি পুৰা তাবা আহিছিল হব কাৰণ আজি জুবিন দা আহিব ইয়াত ফালি দিয়া হব আৰু তাতে 2023ৰ মোৰ এইখন জুবিন দাৰ ফাৰ্ষ্ট ষ্টেজ প্ৰগ্ৰেম চ' এতিয়া চাম এতিয়া আমাৰ জুবিন দাৰ ষ্টেজ প্ৰগ্ৰেম আৰু ইয়াত চাব পাৰে পূৰা জাম হৈ গৈছে এই বহুত আগৰ পৰা মানে আধা কিলোমিটাৰমান আগৰ পৰা এনেকৈ মানে মাৰুতি হওক বাইকৰ পৰা পাৰ্কিং এই সেইফালে চাব পাৰে পেট্ৰল পাম্প পূৰা ভৰ্তি হৈ গৈছে চাব পাৰে এই ভিডিঅ'টো অলপ বেছিকৈ ডেঞ্জাৰ হ'ব কাৰণ মানে টিকট নাকাটাকে পিছফালে দি সোমাম আৰু ক'ব গ'লে হেৰি তই গাইছে এইফালে যদি যাম টিকট নাকাটাকে চ' এইটো এটা মোৰ চেলেঞ্জ আৰু নিজৰে এইফালে দি চাব পাৰে এতিয়া এইখন অলৰেডি পাৰ হৈ যাওঁ টেঙা পাৰ হৈ যাওঁ আৰু ইয়াত ষ্টেজ প্ৰগ্ৰাম ৰখাই আছোঁ আৰু এনেকৈ পাৰ হৈ আমি চাব আহিছোঁ আৰু গাইজ আমাৰ ছাবস্ক্ৰাইবাৰ লগত আমাৰ ভাই লগ পাই গ'লো নামটো পাহৰি গ'লো আৰু আৰু বাইক লগ পাই গ'লোঁ আজি মই পুৰা তাৰ পাইছোঁ নহ'ব ন জুবিন দা আহিলে তই লগ পাই বহুত দিন মোৰ ভাল লাগিল গেট টু গেট পাইছিলোঁ আমি একেলগে আৰু গাইজ ফাইনেলি জুবিন দা এইফালে চাব লাগে প্ৰথমতে পোহৰ সকলো কৰ্মকৰ্তা সকলো যিসকল লাগি আছে সকলোকে মৰম জনাইছো নতুন বছৰ নতুন বিহু গোটেই ইণ্ডিয়াৰ 3 নম্বৰ চিনেমাখন হৈছে অসমীয়া চিনেমা জয়ৱতী আমি ৰাখিব লাগিব চ' আই নিড ইউ হেল্প আই নিড ইউ ছাপৰ্ট সকলো ছাপৰ্ট লাগে সকলোৰে মনত থাকিব আমি চিনেমা বনাই যাম বহুত ডাঙৰ চিনেমা বনাম আৰু এইবাৰ আটাইতকৈ ডাঙৰ এটা কথা কৈছোঁ এইবাৰ পাঠান ৰিলিজ কৰিব শ্বাহৰুখ খানে ৰিলিজ কৰিব নহয় আমি সেইটো খালি আপোনালোকৰ হিট লাগিব গোটেই মানুহৰ হিট লাগিব আৰু চিনেমা ইণ্ডাষ্ট্ৰি যদি মানুহে নাচায় ঘৰ বোলে টিভিত বহি আমি আছোঁ মই আছোঁ চ' য'ত য'ত চিনেমা হল নাই আৰু এনেই একো কথা নাই য'ত য'ত চিনেমা হল নাই আমি মই প্ৰথম মিছন চেনেল ষ্টাৰ্ট কৰিছিলোঁ যে য'ত য'ত হল নাই আমি টুৰিং কৰিম আমি মানুহক দেখুৱাম এইবাৰ দেখুৱাম আৰু দেখুৱাই থাকিম Yeah.
guys, finally Zubinda's test program has gone. Aru aaj amar mission success na. Ekdom sikot na. Kani gumecho aru etyo amar sila is dear. Hena? Zubinda's test program ami ekdom mane VIP pass pass pa kani ko. Kintu ami free te asu. Mane ami mona na luke aru amar hetyo je plan ase ami success hoye gelo. To aaj dite bye bye. Jaya amar zuna zuna Zubinda khalpe like koribo aru subscribe koi dibo.